উৎফুল্লিত মাজুলীবাসীর মুখবোর দেখি উৎসাহে এইটাই প্রতিফলিত করেছে যে ইয়াত বিপুল ভোটত মিত্রজোঁটৰ প্ৰাৰ্থী তপন গগৈ ডাঙৰীয়া জয়ী হ'ব। যুঁজখন একপক্ষীয় হ'ব, একপক্ষীয় হ'ব। সুকীয়া পৰিৱেশ আপোনালোকে দেখিছে যে অগণন ৰাইজৰ সমাৱেশ ঘটিছে। গতিকে আমি জানোৱেই মাজুলীত ইমান কাম হৈছে, ডেভেলপমেণ্টৰ কাম। এটা সময় আছিল যিটো সময়ত মাজুলীলৈ আহিবলৈ মানুহে চিন্তা কৰিবলগীয়া হৈছিল, আজি সেই পৰিৱেশটো নাই, সেই পৰিৱেশটো নাই। ইয়াৰ পৰিৱৰ্তে এখন বিকশিত মাজুলী য'ত ৰাস্তা পদূলি সকলোফালে হৈছে, দলং হৈছে, মাজুলী যোৰহাট সংযোগী দলং, মাজুলী ধুনাউতি বা সংযোগী দলং, মানে লখিমপুৰক সংযোগ কৰা দলং। গতিকে এই যে বিকাশ হৈছে, গতিকে মাজুলীৰ ৰাইজ কৃতজ্ঞ। আৰু মই ভাবোঁ যে যথেষ্ট ভোট ইয়াত মাজুলীবাসীয়ে তপন গগৈ ডাঙৰীয়াৰ দিব। কংগ্ৰেছক কেনেধৰণে ল'ব? কংগ্ৰেছ এবাৰ সাংঘাতিক ধৰণে বিপৰ্যয়ৰ সন্মুখীন হ'ব।